ভাত বহুত আছিলে হ বাতিটো সৰু আকৌ নতুন কাপোৰ পিন্ধিলে নতুন কাপোৰ কিনিলে নতুন কাপোৰ পিন্ধি এইটো দেখাই দিয়া কি নতুন কাপোৰ কিনিছা গেঞ্জি বেছিকে ক'লা হ'ল পাপৰ মই পাপৰ খাই বা মই নাখাওঁ আৰু কেক আৰু এইটো আজি চাগে আমি ডিনাৰ নকৰোঁ হয়নে মেগী খাম ৰাতি হ'ব এইখন আপোনালোকৰ মনত আছে নাই আমি ব্লগটো তেতিয়া পাই ষ্টাৰ্ট কৰিছিলোঁ আৰু গুড মৰ্ণিং আজি আমি বহুত দেৰিলৈকে শুলোঁ মানে উঠোঁতে 9টা বাজিছে উঠি পেলাই চাহ খাবলৈ আহিছোঁ কোৱা কিবা এতিয়ালৈকে নৰ্মেল হোৱা নাই নৰ্মেল হ'লেহে ক'ব অদ্ভুত কিছুমান কথা য'ত মানুহে আকৌ কমেণ্ট দি কয় কি যে কয় কোৱা নাই জমনি গাখীৰ মই খাওঁ আৰু এওঁ লাল চাহ খাই ৰাতিপুৱা বেছি পেলাবাচোন কিয় মোক দেখাই পেলাই দিবা মই এনেদিন কাক মানে অফিচৰ কাৰোবাক কিবা থাকে ন কেনেকে বনাইছা কোৱা আজি কবাত যাম নে আজি চানডে নহয় কিয় তুমি সেইটো কেনেকুৱা ফুৰি আহিছো বুলি কিয় নকোৱা ফুৰাই আনিছো এইটো তোমাক কোনোবাই গিফ্ট দিছে ন গাড়ীত লগাবৰ কাৰণে তাৰ কৰি আনিলে কেপচিকাম জলকীয়া ঔটেঙা ভাত কেৰেলা বিলাহী মোৰ নামবিলাক পাহৰি যাওঁ এয়া চিকেন আলু এইটো এইটো কেনেকে প্ৰনাউন্সিয়েশ্যন কেনেকে কৰে তুমি বনাইছা দেখিবলৈ বিৰাট ধুনীয়া হৈছে কিন্তু দেই বিৰাট ধুনীয়া হৈছে
এয়া মই অকণমানকৈ চলাবলৈ শিকিছোঁ। লাষ্ট আপোনালোকক দেখুৱাইছিলোঁ যে ঘৰতে শিকা, আৰু তাৰপিছত যে গাড়ীখন ফচি গৈছিলে কোমল মাটিত সোমাই গৈছিলে, জেক দি পেলাই উঠাব লগা হৈছিলে আৰু ঢেৰ মানুহ গোট খাই গৈছিলে। সেইদিনাৰ পিছত আৰু মই শিকাই নাই গুৱাহাটীত আহি, এয়া নেক্সট দিনা শিকিছোঁ। আৰু একদম লাহে লাহে আমাৰ যিটো গলি হয় সেইটোত অলপ আগুৱাই নি পেলাই তাতে ৰখাই দিলোঁ। বেকো এবাৰ দুবাৰ কৰিলোঁ আৰু সেইখিনিতে ৰখাই দিলোঁ। এতিয়াও এক্সপাৰ্ট ভাগে নাই যে ৰাস্তাত উলিয়াই নিব পাৰিম। আচলতে যোনে মোক শিকাই আছে তেখেত বহুত ভয়াতোৰ, সেইকাৰণে মই পৰা নাই আচলতে উলিয়াই নিব। এতিয়া আবেলি আমি শুই উঠি পেলাই অলপ ক'ৰবাত যাওঁ বুলি ওলাই আহিছোঁ। ফাৰ্ষ্টতে মই চলালোঁ অকণমান, মানে মই শিকি আছোঁ আৰু অকণ অকণকৈ। শিকাবলৈ বৰ টান পায়, বহুত খাতিৰ কৰিব লাগে। এতিয়া আমি ক'ত যাওঁ? এওঁ খাব মন গৈছে চাহ আৰু মোৰ আইচক্ৰীম, গতিকে পাঞ্জাবাৰীয়ে যাম চাগে বিপণনত, নাজানো আৰু কেনি লৈ যায়। অঁ এইফালেতো বিপণন নাই, অঁ মই কওঁতেই ডিচিশ্যন চেঞ্জ হৈছে। এইফালে পাঞ্জাবাৰী নাহে নহয়, এপাক এনেই এখন দুবৰাই নিওঁ, তোমাৰ গাড়ী উঠিব মন গৈছে বুলি কোৱাৰ কাৰণে ইফালে গ'লে পটককে পাম। ঠিক আছে ব'লা, মই কৈছিলোঁ কালি শ্বিলং যাওঁ বুলি, মই মাজে মাজে প্ৰতি শনিবাৰে কোৱা নিচিনা আৰু বলা শ্বিলং যাওঁ আমি অফিচৰ পিছত, আৰু ঘূৰি আহিম মানডে অফিচ পোৱাকে। এবছৰ ডিচেম্বৰৰ 31 তাৰিখে গৈছোঁ, মানে যোৱা বছৰ 2 তাৰিখে ঘূৰি অহা নাই, আকৌ কি অহা বছৰহে। তথাপি মই মাজে মাজে কৈ থাকিম যাওঁ বোলা যাওঁ বোলা। বহুত বেয়াকে ধুমুহা আহিছে এতিয়া ন, তুমি গাড়ী চলাবা আৰু বৰষুণ নিদিবানে? তোমাৰ লগত বৰষুণৰ কিবা সম্পৰ্ক আছে ন? বৰ ধুনীয়া, মানে স্মেল লেমন হয়, ভাল বনাইছে। আমি ফটোকে উঠো আহা অলপ, মই কৈছিলোঁ নহয় আপোনালোকক অকণমান বৰষুণ দিলে এতিয়া পানী হ'ব বুলি, বানপানী মাজে মাজে গৈ আছোঁ। এইখিনি হৈছে হেৰি ৱায়াৰলেছ, ৱায়াৰলেছ এইখিনি, সেইফালে চাওক চব পানী মাজে মাজে আহি আছে আৰু। চিকেনখিনি বনাই দিছা নেকি? এইটো কি বনাইছা? তুমি এতিয়াহে বনাইছা ব্ৰেকফাষ্ট, মই বনাইছো হেৰি, মই কিমান চাফা কৰিলো তোমাৰ গডৰেজটো, সেই ক্লিপটো দি দিম বাৰু, গডৰেজটো কিমান চাফা, ঠিক আছে।
Yeah, but I'm going to do it. Do you want to do it? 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 Do you want to do it?